মৰমৰ ছাত্ৰ-ছাত্ৰীসকল লাষ্ট ক্লাছত আমি গ্লাইকলৰ এই ৰিয়াকশ্যনটোলৈকে শেষ কৰিছিলোঁ আজি আমি অক্সিডেশ্যন ৰিয়াকশ্যন পঢ়ো গ্লাইকলৰ এই অক্সিডেশ্যন ৰিয়াকশ্যনটো বৰ দৰকাৰী বিক্ৰিয়া ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ৰিয়াকশ্যন আৰু এই ৰিয়াকশ্যনটোত চাবা অক্সিডাইজিং এজেণ্ট হ'ল নাইট্ৰিক এচিড দ্য অক্সিডাইজিং এজেণ্ট ইজ নাইট্ৰিক এচিড আৰু এইটো ৰিয়াকশ্যন এনেকৈ কোৱা হয় যে ভেৰিয়াছ ইণ্টাৰমিডিয়েট কম্পাউণ্ডছ আৰ ফৰ্ম বাট দ্য ফাইনেল এক্সট্ৰিম অক্সিডেশ্যন ষ্টেট ইজ অক্সেলিক এচিড so conversion of ethylene glycol to oxalic acid but these intermediate can also be separated very easily okay so prothom to swa yate koise je eta kan alcoholic group duita eta group oxidize hoise gotike eta group oxidize hoise antu group hoa nai aldehyde hoise kan alcohol or next oxidation state aldehyde yate koise ki je ei aldehyde group to next oxidation state hol carboxylic acid Eto group intact আছে so this is one possibility this is another possibility ইয়াতে দুইটা গ্ৰুপ অক্সিডেশন লিখাইছে গ্লাইঅক্সেল বুজি পাইছা নে ডিফাৰেন্স টু এটো আৰু এটোৰ সোৱা গ্লাইঅক্সেল আকৌ এটোৰ কি কৰিছে এটা এলডিহাইড গ্ৰুপ ঠিকে ৰাখিছে আনটোত অক্সিডাইজ হৈছে so these are the some possible four possibilities যত এটোত আমি ইন্টারমিডিয়েট হিচাপে পাওঁ প্ৰতিটোৰে নাম চাবা গ্লাইকলিক গ্লাইঅক্সিলিক গ্লাইঅক্সেল গ্লাইকলিক এলডিহাইড এই ৰিয়াকশ্যনটো পৰীক্ষাৰ কাৰণে গুৰুত্বপূৰ্ণ ভেৰি ইম্পৰ্টেণ্ট ৰিয়াকশ্যন বুলি মই কৈছিলোঁ আৰু ফাইনেল অক্সিডেশ্যন ষ্টেট হ'ল অক্সেলিক এচিড চ' কনভাৰ্জন অফ ইথিলিন গ্লাইকল টু অক্সেলিক এচিড ইন প্ৰেজেন্স অফ নাইট্ৰিক এচিড এনাডাৰ কৈছে যে দিছ ইজ অক্সিডাইজিং এজেণ্ট ইজ কেএমএনঅ'4 এচিডিক কেএমএনঅ'4 গতিকে তোমালোকৰ এচিডিক কেএমএনঅ'4ৰ ইউটিলিটি বুলি এটো ৰিয়াকশ্যন তোমালোকে গম পালা আনটো ৰিয়াকশ্যনত গম পালা যে নাইট্ৰিক এচিডে হাউ নাইট্ৰিক এচিড বিহেভছ এজ এ অক্সিডাইজিং এজেণ্ট হিয়াৰ হাউ কেএমএনঅ'4 acts as a oxidizing agent but in acidic ইয়াৰ আগৰ এটা ৰিয়াকশ্যন পাইছিলা কেএমএনঅ'4 alkaline যেতিয়া ইয়াৰ প্ৰিপাৰেশ্যনটো পঢ়িছিলা ফাৰ্স্ট ৰিয়াকশ্যন এটা পঢ়িছিলা সোৱা ইয়াতে যেতিয়া পঢ়িছিলা কোল্ড কেএমএনঅ'4 but it is alkaline তোমালোকে হাই সেকেন্ডাৰী সেকেন্ড ইয়াৰ টু পঢ়ি আহিছিলা প্ৰ্যাকটিকেলৰ কাৰণে সো এই ৰিয়াকশ্যনটো সোৱা ইয়াতে মলিকুলটো ভাঙি গৈছে ইয়াতে সো দিস ইজ আমাৰ এনেকুৱা লাগিছে এটো প্ৰাইমেৰী এলকহল গ্ৰুপৰ হৈছে নহয় জানো গতিকে ফৰ্মিক এচিড হৈছে সো এই ৰিয়াকশ্যনটো খুব ইম্পৰ্টেণ্ট প্ৰথম অক্সিডাইজিং এজেণ্ট হ'ল নাইট্ৰিক এচিড সেকেন্ড অক্সিডাইজিং এচিড হ'ল এচিডিক পাৰমেংগানেট থাৰ্ড অক্সিডাইজিং এজেণ্ট হোৱা পাৰায়ডিক এচিড পাৰায়ডিক এচিডৰো এই ৰিয়াকশ্যনটোত এইটো মাজতে ই ভাঙি যায় মলিকুলটো ভাঙি যায় কিন্তু ই অক্সিডেশ্যন ষ্টেটটো এলডিহাইডতে ৰৈ যায় গতিকে পাৰায়ডিক এচিড আৰু কেএমএনঅ'4ৰ অক্সিডেশ্যনৰ প্ৰডাক্ট কেইটা মন কৰা এটা ফৰ্মেলডিহাইড এটা ফৰ্মিক এচিড এই তিনিটা মুঠতে তোমালোকে অক্সিডেশ্যনৰ ৰিয়াকশ্যন গ্লাইকলৰ অক্সিডেশ্যন ৰিয়াকশ্যন তিনিটা গ্লাইকলৰ অক্সিডেশ্যন ৰিয়াকশ্যন তিনিটা ৰিয়েজেন্ট নাইট্ৰিক এচিড কনচেন্ট্ৰেটেড কেএমএনঅ'4 এচিডিক এণ্ড পাৰায়ডিক এচিড ওকে নেক্সট আহা ডিহাইড্ৰেশ্যন সো অক্সিডেশ্যন এবাৰ ডিহাইড্ৰেশ্যন ডিহাইড্ৰেশ্যন যেহেতু হৈছে তো তুমি এটা অনুমান কৰিব পাৰিছা যে ওয়াটাৰ মলিকুল ওলাই যাব নহলে ডিহাইড্ৰেশ্যন কেনেকৈ হ'ব সো এতিয়া কথা হ'ল কি হোৱাট ইজ দ্য ডিহাইড্ৰেটিং এজেণ্ট হিয়াৰ দ্য ডিহাইড্ৰেটিং এজেণ্ট ইজ জিংক ক্লৰাইড দি হিট কৰিছে এচেটেলডিহাইড তাৰমানে ডিহাইড্ৰেশ্যন হোৱাৰ লগে লগে মলিকুলটো অক্সিডেশ্যনো হৈছে ইয়াত অক্সিডাইজ হৈছে কাৰণ এলকহলৰ পৰা এলডিহাইড হৈছে গতিকে ৰিয়াকশ্যনটো অক্সিডেশ্যন হৈছে okay so dehydration ek dhoroner dehydration this is another dehydration so just heating the compound only at a very high temperature just heat so here to dehydration hoise water so glycolor dehydration of the ei duta bor dorkari bikriya another dehydration dise with concentrated sulfuric acid remember my dear student like nitric acid sometimes acts as a oxidizing agent concentrated sulfuric acid also acts as a ডিহাইড্ৰেটিং এজেণ্ট কিন্তু ইয়াতে মন কৰিছা মলিকুলটো চোৱা দুটা মলিকুল লোৱা হৈছে গ্লাইকলৰ আৰু ইয়াতে এনেকুৱা ধৰণৰ সাইক্লিক ইথাৰক কোৱা হৈছে ডাইঅক্সেন বুলি দিস ইজ এ সাইক্লিক ইথেন দিস ইজ অলসো এ ওয়ান ক্লাস অফ কম্পাউন্ড ডাইঅক্সেন অলসো ওয়ান ক্লাস অফ কম্পাউন্ড এনাদাৰ ৰিয়াকশ্যন লিখিছা তোমালোকক ডিহাইড্ৰেশ্যনৰ ৰিয়াকশ্যন যেতিয়াই ওয়াটাৰ মলিকুল তোমালোকে গোটেই কিটা মলিকুলত সোৱা যেতিয়াই ওয়াটাৰ মলিকুল ওলাই যায় these are also dehydration reaction so number 4 dehydrating agent is phosphoric acid H3PO4 যে phosphoric acid heating
উইথ H3PO4 এইটোৰ লগত প্ৰায় একে ধৰণৰ ডিহাইড্ৰেটিং এজেণ্ট কেৱল বেলেগ কিন্তু ইয়াতো দুটা মলিকিউল লাগিছে ইয়াতো দুটা মলিকিউল লাগিছে ইয়াতে এই OH2 লগত ইয়াৰে এটা হাইড্ৰোজেন ওলাই গৈছে ইয়াতে কিন্তু ওয়াটাৰ মলিকিউল দুটা ওলাই গৈছে ইয়াত ওয়াটাৰ মলিকিউল এটা ওলাই গৈছে সো আমি এটোৱে বুজি পাইছো যে গ্লাইকলৰ অক্সিডেশন ৰিঅ্যাকশন আৰু গ্লাইকলৰ ডিহাইড্ৰেশন ৰিঅ্যাকশন এই কিটা ৰিঅ্যাকশন টোটাল অক্সিডেশনত 3টা ডিহাইড্ৰেশনত 4টা এই ৰিঅ্যাকশন কিটা বেলেগ বেলেগ প্ৰডাক্ট ডিপেন্ডিং আপন দা ৰিঅ্যাকশন condition zinc chloride simple heating 500 celsius just heat with sulfuric acid and then phosphoric acid etut koise diethylene glycol this is one this is another and in between this so it is a kenuka dhৰণৰ compound hoise ethereal group আছে anhate diethylene মানে OH group আছে so this is all about the glycol yate okoman use dekhaise antifreeze hisabe use kore glycol antifreeze compound hisabe use kore tar pisot tak dicing fluid for aeroplane wing ebilak tar uses ha aro bibhinno compound banaboleo glycol use kore so moi bhabu je glycol to tumalokor dekha goise je glycolor reaction khini tumalke practice koribo lagibo aro glycolor reaction khini khub porikhar karone ba janar karone bor dorkari reaction